রঙিয়াবাসীর লগতে সমগ্র নামনি অসমৰ ৰেল যাত্ৰীলৈ শুভ সংবাদ। দুটা দশকৰ প্ৰতিবাদৰ অন্তত অবহেষত রঙিয়াত 2 মিনিটৰ বাবে ৰব ৰাজধানী এক্সপ্ৰেছ। ৰেল মন্ত্ৰণালয়ে সদৰি কৰা মতে নামনিমুখী আৰু উজনিমুখী ডিব্ৰুগড় নতুন দিল্লী, নতুন দিল্লী ডিব্ৰুগড় ৰাজধানী এক্সপ্ৰেছ ৰেলগাড়ীখন রঙিয়াত প্ৰতিদিনে ৰখোৱাৰ ব্যৱস্থা কৰা হৈছে। আমি 2009 চনৰ আগষ্ট মাহতে NFLৰ ফালৰ পৰা এটা এপ্ৰুভ কৰি ৰেল বৰ্ডলৈ পঠিয়াইছিল। তাৰপিছত আমি আকৌ যেতিয়া হোৱা নাছিল আকৌ আমি লাগিছিলোঁ। তাৰপিছত আকৌ 2017 চনত ছেকেণ্ড ডিমাণ্ডাৰ গ'ল আৰু যোৱা বছৰ আকৌ থাৰ্ড ডিমাণ্ডাৰ গ'ল। মানে গ'ল মানে আমি লাগি আছিলোঁ, হোৱা নাছিলে। কিন্তু শেহতীয়াভাৱে আমি যোৱাকালি দেখিলোঁ তেখেতসকলে এইটো এপ্ৰুভ কৰিলে জাষ্ট মানে যিদিনাখন ইলেকশ্যনৰ এইটো ঘোষণা হ'ল তাৰ আগমুহূৰ্তত। যেনিবা এইটো এটা ভাল খবৰ, আমি নিঃসন্দেহে সকলোৱে মানিছোঁ, ভাল লাগিছে। উল্লেখযোগ্য যে অসম ৰেল যাত্ৰী সংস্থাই এই বিষয়ত দীৰ্ঘদিনৰ পৰাই বিভিন্ন দল সংগঠনৰ নেতৃত্বত তথা সাংসদসকলক লগত লৈ দাবী জনাই অহাৰ উপৰিও যথাসম্ভৱ প্ৰতিবাদ সাব্যস্ত কৰি আহিছিল। আনহাতে ৰঙিয়া আঞ্চলিক ছাত্ৰ সন্থাকে ধৰি বিভিন্ন দল সংগঠনেও ৰঙিয়াত ৰাজধানী এক্সপ্ৰেছ প্ৰতিদিনেই ৰখোৱাৰ দাবীত স্মাৰকপত্ৰ দাখিল কৰাৰ লগতে প্ৰতিবাদ সাব্যস্ত কৰিছিল। অৱশেষত সকলোৰে দাবীৰ প্ৰতি সঁহাৰি জনাই ৰঙিয়াত ৰাজধানী এক্সপ্ৰেছখন নিয়মীয়াকৈ ৰখোৱাৰ বাবে কেন্দ্ৰীয় ৰেল বৰ্ডে অফিচিয়েল পত্ৰৰ জৰিয়তে ঘোষণা কৰে। ধন্যবাদ, অতিকৈ আনন্দ অনুভৱ কৰিছোঁ। এই চেগতে আমি ৰঙিয়াৰ লগতে সমগ্ৰ মানে উত্তৰ অসমৰ মানুহখিনি উপকৃত হ'ব। এই ৰঙিয়াৰ এই ট্ৰেইনখন ৰখা সম্বন্ধত ভাল সঁহাৰি পাম বুলি আশা কৰিছোঁ আৰু আমি বিচাৰিছোঁ মানে অহাকালিৰ পৰাই ট্ৰেইনখন ৰঙিয়াত ৰ'ব লাগে। ৰঙিয়াৰ পৰা ইনামুল ইছলাম, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।